ফাইনেলি গাইছ এতিয়া দেখা পাইছা তোমালোকে আমাৰ লগত আছে RC 200 আৰু দেবাই ল'লে আজি পাৰ্টিটো কি হ'ব? পাৰ্টি দিবা পুৰা ছেক্সি লাগিছে বাইকখন দেখা পাইছা আৰু মানে এনেকুৱা ভাইৰা বাইক এখন লোৱা মোৰ মানে মন আছে তেতিয়া ল'ব নাজানো মন আছে বুলি ন আছে তো এখন এতিয়া লোৱাই পুৰা চালন হ'ব নেকি এতিয়া ভিডিঅ'ত দেখা পাই থাকিব বাৰু তো গাইছ মানে এতিয়া ওলাই দিলোঁ অভিক লৈ দিলোঁ লগত আৰু হ'ব মানে এতিয়া কি হ'ল আমি এইফালে অলপ গৈ আছোঁ আৰু আজি বৰষুণত তিতি ভিডিঅ' বনাই আছোঁ দেখা পাইছা আৰু চেনেললৈ ইণ্ট্ৰ'টো তোমালোক দিয়াই নাই তো হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল স্মল ৰাইডাৰ ময়ূৰ আৰু অলপ আগলৈকে মোৰ মাইকটো প্ৰব্লেম দি আছিলে চ' এতিয়া ভাবিছোঁ ইয়াত টেষ্টিং কৰিলোঁ যে মাইকটো কাম দিছে চ' চাওঁচোন এতিয়া ভইচটো আহিছে নে নাই আগত গৈ ৰখি চেক কৰিব লাগিব তেতিয়াহে গম পাম আৰু এইফালে ৰাস্তা দেখা পাইছা নহয় আৰু মই যে ভিডিঅ'ত দেখাইছিলোঁ তোমালোকক দেবাই বাইক ল'লে বুলি সেইটো এটা প্ৰেংক আছিলে তাৰমানে RC পুৰা ফেভৰেট তো সি ল'ম বুলি কৈ আছে ল'লে দেখা পাবাই মোৰ ভিডিঅ'ত চ' এতিয়া গৈ লৈ এডোখৰ আগতে গৈ লগ পাম তোমাক আৰু গাইছ মানে এতিয়া আমি মৰাণ অইলৰ ভিতৰত এণ্টাৰ কৰি দিলোঁ আৰু একদম অইলৰ মাজে মাজে গৈ আছোঁ এতিয়া আৰু কি ক'বা ঘৰতে সোমাই আছিলোঁ আৰু ঘৰত সোমাইছিলোঁ মানে কি মই ক'লোৱে তোমালোকৰ আগত এইকেইদিনা সময় নাপাম আৰু ভিডিঅ' চিডিঅ' বনাবলৈ অকল চানডে বনাব লাগিব আৰু এইফালে মৰাণ অইলৰ ভিডিঅ' এবাৰ চাই লোৱা তোমালোকে আৰু এইফালে তোমালোকে লোকেশ্যনটো চোৱা কি চালিয়া লাগে আৰু মই ইয়াতে এটা কথা কৈ দিম তোমালোকক মই যিখিনি ফেচ কৰি আছোঁ সেইটো কথা কৈছোঁ তোমালোকক কাৰণ তোমালোকে যদি কিবা মটৰ ব্লগিং কৰিম বুলি ভাবিছা যাৰ সপোন আছে তো প্ৰথমে তোমালোকে ভাবি ল'বা ভালকৈ ইয়াত ইনভেষ্টমেণ্ট বহুত আছে মানে মাথা চাথা গৰম হৈ যাব তোমালোকৰ আৰু মোৰ নষ্ট হোৱা কাম বুলি ক'বলৈ গ'লে এইটোৱে মানে এতিয়া কি মাইক বেয়া হ'ব এডপ্টাৰ বেয়া হ'ব GoPro হেং হ'ব ভাবিব নোৱাৰাকৈ হৈ যায় মানে আৰু একচুৱেলি মানে গাইছ আজি আমাৰ কি হ'ল প্লেনিংটো কৰা অলপ লেট হৈ গ'ল ভাবিছিলোঁ অলপ দূৰলৈ যাম কেনিবা ভালকৈ কিন্তু যাব নোৱাৰিলোঁ আৰু বৰষুণো দি দিলে যিহেতু আৰু ইয়াৰ আগত মানে মোৰ বাৰ্থডে ভিডিঅ'টো দিছিলোঁ তো যিমান ভালকৈ মিলি আহিছিলে সিমান নহ'ল কিজান আইফোনত লিংক থাকিব চাই দিবা যিসকলে নাই চোৱা ত' এইডোখৰ অলপ যাব লাগিব আৰু এইফালে আহি এটাই ভাল লাগে মানে কি হ'ল এইফালে গ্ৰীনেৰী নেচাৰটো আৰু আল্টিমেট মানে কেইদিনমান আগতে ইয়াতে ভিডিঅ' বনাইছিলোঁ কিন্তু এইফালে বেলেগ এটা লোকেশ্যন গৈ আছোঁ বুলি গতিকে ভিডিঅ'টো চাই থাকা আৰু ৰাস্তাত চোৱা তোমালোকে গৰু গোটেই ভৰ্তি হৈ অসমৰ স্পীড ব্ৰেকাৰ আৰু মানে গাইছ আজি মোৰ কাৰণে দিনটো কি কাৰণে বেয়া মই একচুৱেলি গম পোৱা নাই আৰু মানে এটা পিছত এটা প্ৰব্লেম আহি আছে এতিয়া কি হ'ল তোমালোকক দেখাইছোঁ মই এইফালে দেখা পাইছা হেলমেটৰ পৰা GoPro এৰি পিনি আছে হাতত মানে এনেকুৱাই দিন বেয়া গৰুতে আহি পিনি মোৰ হেলমেটটোতে বাৰু খুন্দিয়াবলৈ পাৰিছেনে তো খুন্দিয়াই পিনি চোৱা এইফালে মাউণ্ট ভাঙি দিলে এইফালে দেখা পাইছা এইটো ইয়াত লাগি থাকে এতিয়া ভাগি থাকিলে ইয়াত ফেব্ৰিক লগাই বনাব লাগিব আৰু কি কোৱা যে তোমাৰ এডাপ্টাৰটো একো নহ'ল সেইটোৱে বহুত ভাল আৰু মই অথনি প্ৰথমতে ভাবিছিলোঁ এডপ্টাৰে গ'ল নি এডপ্টাৰ নাই যোৱা মাইক চাইক চব ঠিক কৰি দিলোঁ এতিয়া ইয়াত এতিয়া ফেব্ৰিক লগাই পিনি মিলাই লওঁ তাৰপৰা তোমালোকক দেখাই আছোঁ আৰু গাইছ তোমালোকে দেখা পালা মোৰ তাত কেমেৰা চেমেৰা চব বেয়া হৈ গ'ল মানে আৰু তাত তেনেকৈ ভিডিঅ' নবনালোঁ আৰু আহি গ'লোঁ আজি মানে নেক্সট ডে হয় আজি আমাৰ চব ফিল্ম এখন নতুনকৈ শ্বুটিং হৈ আছে তো ভাবিছোঁ তোমালোকক অলপ দেখাই দিম বিহাইণ্ড দ্য চিন কি হৈ আছে চ' এইফালে দেখা পাইছা আমাৰ সকলো মানে শ্বুট লৈ থকা হৈছে এই পাঁচটাটো কেইটা চাই দিয়া যোৱা তোমাৰে ফাইদা আছে এনেকুৱা অফাৰ আৰু নোপোৱা ক'বা কি ভাবিছা যাবানে নহয় এইফালে আহাচোন তুমি এতিয়া যে 300 খালা কি ক'বা তুমি আচলতে জীৱনত কাহানী ছোৱালী চোৰ খোৱাৰ অভিজ্ঞতা নাছিলে আজি 300 খায় কোন প্ৰথমবাৰৰ বাবে ছোৱালী এজনী চোৰ মাৰিছে ইমান ভাল লাগিছে নহয় মই আজি 3 বছৰ 4 বছৰলৈকে মই এইখিনি পাৰ্ট মই কেতিয়াও নুধুওঁ সেনেকুৱা কথা সেইগৰাকী ৰাইজে আমাক মানে ইয়াক চৰিয়ালে আজি 300 দিছে ভালকে আজি তুমি লৈ আছা ন তুমি বিশ্বাস কৰা 3 বছৰলৈকে মই সাইডটো নুধুওঁ মানে হ'ব না ৰেডি একচন এক সেকেন্ড লৈ ইফালে আছ ইফালে পৰ এই নাই নট কি হ'ব ৰেডি টিম একচন 2000 years later আৰু গাইছ আমি তাৰপৰা ওলাই দিওঁতে পুৰা আন্ধাৰে হৈ গ'ল মানে ইয়াত দেখা পাইছা আৰু বিশেষকৈ কাম এটাত গৈছিলোঁ চ' তাত অলপ লেট হৈ গ'ল ত' মানে গৈ আছোঁ এতিয়া মই ৰুম আৰু ৰুমতে গৈ পিনি তোমালোকক লগ পাই আছোঁ